ইলেকশ্যনৰ সময়ত আমি লাভ জেহাদৰ কথা কৈছিলো অসমত আমি অহা কিছুদিনৰ ভিতৰতে এখন নতুন আইন আনি য'ত নেকি লাভ জেহাদৰ কাৰাদণ্ড আজীৱন কাৰাদণ্ডলৈ আমি ৰূপান্তৰ কৰো মানুহৰ মাজত সাম্প্ৰদায়িকতা ঘৃণা ধৰ্মীয় উন্মাদনা বিভাজন সৃষ্টি কৰি আগন্তুক দিনসমূহত বিধানসভা নিৰ্বাচনৰ বৈতৰণি পাৰ হ'বৰ কাৰণে চিন্তা চৰ্চা কৰি শেহতীয়াকে মুছলমানৰ জনসংখ্যা বৃদ্ধি শেহতীয়াকৈ মাটিৰ ক্ষেত্ৰতো মুছলমান হিন্দু ভাগ ভাগ কৰি নতুন ধৰণৰ চিন্তা চৰ্চাৰে সাম্প্ৰদায়িকতাৰ বিষবাস্ত সৃষ্টি কৰিবৰ কাৰণে তেওঁ চিন্তা চৰ্চা কৰিছে তাৰ লগে লগে তথ্য বিভ্ৰাত ভুল তথ্যৰে মানুহক বিপথে পৰিচালিত কৰিবৰ কাৰণে উঠি পৰি লাগিছে আজি বিৰোধী ঐক্য মঞ্চৰ অসমৰ এই সভাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি কঠোৰভাৱে সকীয়াই দিব খুজিছোঁ যে সাম্প্ৰদায়িকতাৰ বিষবাস্পৰ বাস্পই আমাৰ সমাজখনক ভাঙিবৰ কাৰণে চিন্তা চৰ্চা নকৰিব তেখেতে যাতে আগন্তুক দিনসমূহত এনেকুৱা ধৰণৰ বক্তব্য সাম্প্ৰদায়িক বক্তব্য যাতে নাৰাখে তাৰ কাৰণে বিৰোধী অক্ষ মঞ্চ অসমে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি কঠোৰ সকীয়নি জনাইছোঁ পিছত গৈ দেখা পাব যে আজমল ফাউণ্ডেশ্যনত মাটি দি থাকিব আজমল ফাউণ্ডেশ্যনৰ পৰা মাটি নল'ব এতিয়া অলপ লাহে লাহে চাব এতিয়া লাহে লাহে মুখ্যমন্ত্ৰী মুখেদি আজমলৰ নাম খুব এতিয়া ওলাব এতিয়া ডেৰ বছৰ মই অসমৰ ৰাইজক মই আহ্বান জনাইছোঁ যে ডেৰ বছৰ অহা নিৰ্বাচনলৈকে মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা আজমল মুছলিম এইখিনিয়ে কথা শুনি শুনা পাই থাকিব কিন্তু মই মুখ্যমন্ত্ৰীকো এটা কথা জনাবলৈ বিচাৰিছোঁ যে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াও বিফল হ'ল খুব চেষ্টা চলাইছিলে যোৱা লোকসভা নিৰ্বাচনত মংগলসূত্ৰ কথা কয় কংগ্ৰেছৰ মেনিফেষ্ট'ৰ কথা কয় য'ত য'ত এই কথাবোৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই উল্লেখ কৰিলে তাত তাত তেওঁ ব্যৰ্থ হ'ল প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই ভাৰতৰ ৰাইজক বিভ্ৰান্তিত পেলাব নোৱাৰিলে কিন্তু মুখ্যমন্ত্ৰী ক'ত পাৰিব এইবোৰ চব ৰাজনীতি কৰি লাভ নাই ডেৰ বছৰ আছে এই ডেৰ বছৰ ভিতৰত আমাৰ চাহ উদ্যোগক শ্ৰমিকসকলক গাঁৱৰ মানুহক গাঁৱৰ ৰাস্তাবোৰ মেৰামতি কৰক যি অলপ সময় আছে ভগৱানে ক্ষমতা দিছে ক্ষমতাটো ভালদৰে ব্যৱহাৰ কৰে